মন পৰিলেই চন, বাকৰি মাটিটো ধন। নলবাৰীৰ বিটুৱে সপোন দেখিছিল নিজ গৃহভূমিতেই কিবা এটা কৰাৰ। আনে নকৰা কাম কৰি ভালপোৱা বিটুৱে গঢ়ি তুলিলে এখন গ্ৰাম্য পৰ্যটনস্থলী। নলবাৰীৰ বিজুলীঘাটৰ বিটু তালুকদাৰে গ্ৰাম্য পৰ্যটনৰ ওপৰত গুৰুত্ব প্ৰদান কৰি নিজৰ কেইবাটাও পুখুৰীক কেন্দ্ৰ কৰি গঢ় দিয়াৰ প্ৰয়াস কৰিছে নৈপাম ৰিচৰ্ট। নৈপাম ভ্ৰমণ কৰিবলৈ অহা প্ৰতিজন ব্যক্তিৰ টিকট হ'ব বিনামূলীয়া। এটা দিন সুন্দৰভাৱে উপভোগ কৰিব পৰাকৈ গঢ় দিয়া হৈছে নৈপাম ৰিচৰ্টক। উৰুকাৰ দিনা আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব কৃষি পামখন। ইয়াৰ জৰিয়তে সংস্থাপন লাভ কৰিব কেইবাজনো স্থানীয় যুৱকে। এজন অসমীয়া যুৱকৰ এনেধৰণৰ চিন্তা চৰ্চাক এতিয়া সকলোৱে প্ৰশংসাৰে উপচাই দিছে। পোনপ্ৰথমে আমি নৈপাম ৰিজৰ্ট আৰু বিটি এগ্ৰ' ফাৰ্মৰ তৰফৰ পৰা আপোনালোক লগতে অসমবাসী ৰাইজক আমি নৱবৰ্ষৰ ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোকে জ্ঞাত যে আমি দুৰ্গা পূজাৰ সময়ত, যোৱা দুৰ্গা পূজাৰ সময়ত আপোনালোকক জনাইছিলোঁ আমাৰ এটা নতুন পৰিকল্পনাৰ কথা। এই ফাৰ্মৰ লগতে আমি এখন এগ্ৰি ৰিজৰ্ট এখন কৰাৰ পৰিকল্পনাৰ কথা আপোনালোকক দুৰ্গা পূজাৰ সময়ত আমি অৱগত কৰিছিলোঁ। সেই মৰ্মে চক আমি তাৰ কাম কৰি আছোঁ। প্ৰস্তুতি আমাৰ পূৰ্ণ পৰ্যায়ত চলি আছে আৰু আহি আহি আমি শেষ পৰ্যায় পাইছোঁ আমাৰ প্ৰস্তুতি। যিমানে যথেষ্টখিনি কাম আমাৰ সম্পূৰ্ণ হৈছে। চক আমাৰ ইয়াতে কোনো টিকটৰ ব্যৱস্থা নাথাকে, এইখনতো ৰাইজৰ বাবে আমি মুকলি কৰিছোঁ, গতিকে ইয়াতে কোনো তেনেকুৱা টিকট নাথাকে। ইয়াতে চক আমাৰ ৰেষ্টুৰেণ্ট ইতিমধ্যে চলি আছে বা পিকনিক তেনেকুৱাকৈ চলি আছে, মানুহ আহিছে, ইয়াতে খানা খাই আছে। নিচে ইলেক্ট্ৰিকেল জেৰি কৰিছোঁ, কৰি মোৰ লগৰ গোটেইবিলাকে এতিয়া দিছিলোঁ যে কৰ্মৰত। মোৰ সৰুৰ পৰা ইচ্ছা নাছিলে যে চাকৰি কৰিম, সৰুৰ পৰা ইচ্ছা আছিলে নিজে কিবা এটা কৰিম, নিজৰ লগতে আন দহজনকো যদি আমাৰ লগত চলাই নিব পাৰোঁ, সেইটো এটা সৰুৰ পৰা সপোন আছিলে। তাতকৈ ডাঙৰ কথা চাওক, যিটো কয় যে কৰ্ম সংস্কৃতি অসমীয়া মানুহৰ নাই, আমি অসমীয়া মানুহ, আমিতো খেতি কৰি আছোঁ, ইয়াতে খেতি কৰি বা কেটাৰিং কৰিছিলোঁ, বেলেগৰ বাচন উঠাইছোঁ, কি লাজ কৰিব লগা কথা আছে। ব্যৱসায় কৰিছোঁ, আপুনি আহিছে, কাষ্টমাৰ আহিছে, তেখেতক আমি ভাত সাজ খুৱাই পেলাই বাচনখন উঠাই নিয়াত মই যদি লাজ কৰিবলগীয়া একো কাম ইয়াতে নাথাকে। আৰু আমাৰ প্ৰতিবস্থি গোটেইখিনি আমি কাম কৰি আছোঁ। এই পৰিকল্পনা আমাৰ ফাৰ্মখন আমি আৰম্ভ কৰিছিলোঁ লকডাউনৰ সময়ত 2020 চনত আমি আৰম্ভ কৰিছিলোঁ। আৰু পৰৱৰ্তী সময়ত আমি যোৱা এক বছৰৰ পৰা আমি মনত ভাবিছিলোঁ যে আমি এখন ৰাজ্য, মানে বহুত মানুহ আহে ফাৰ্মখনত চাই ভাল পায়, তো তেতিয়া ভাবিছিলোঁ যে এখন এগ্ৰি ৰিজৰ্ট টাইপৰ যাতে মানুহ আহি সকলো সুবিধা পায় তেনেকৈ এখন কৰিম। যোৱা এটা বছৰৰ পৰা আমি পৰিকল্পনা কৰিছোঁ আৰু দুৰ্গা পূজাত আমাৰ এই পৰিকল্পনাৰ কথাটো আমি ৰূপায়ণ কৰাৰ কাৰণে আমি চিন্তা কৰিছিলোঁ। আমি আপোনালোকক অৱগত কৰিছিলোঁ দুৰ্গা পূজাতে, আমি এটা ট্ৰায়েল কৰি চাইছিলোঁ এখন ৰেষ্টুৰেণ্ট টেম্পৰাৰীকৈ খুলি পেলাই, ৰাইজৰ ব্যাপক সঁহাৰি পাইছিলোঁ আৰু আশা কৰিছোঁ এতিয়াও আমি সঁহাৰি পাই আছোঁ। বিভিন্ন মানুহ আমাৰ এতিয়া আহি থাকে, ইয়াতে আশা ৰাখিছোঁ অনাগত দিনত আমি ৰাইজৰ আৰু আপোনালোকৰ সম্পূৰ্ণ সহায় হয়। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।